যোৰহাট গ্ৰন্থমেলা 2018ৰ লগত সংগতি ৰাখি আমি এটা নতুন অনুষ্ঠানৰ পৰিকল্পনা কৰিছিলোঁ যে গ্ৰন্থমেলাৰ বাকৰিৰ পৰা আমাৰ যিসকল দৰ্শক আছে দৰ্শকসকলক কিছুমান নতুন গ্ৰন্থৰ বতৰা দিম আৰু তাৰ বতৰা দিবৰ বাবে গ্ৰন্থমেলাৰ প্ৰথম দিনটোতে আহি মই উপস্থিত হৈছোঁ এখন বিপণীত আৰু মই প্ৰথমেই হাতত তুলি ল'ব বিচাৰিম এখন সত্য প্ৰকাশিত অসমীয়া গ্ৰন্থ স্বগতোক্তি প্ৰান্তিকৰ আজিগৰাকী সম্পাদক প্ৰদীপ বৰুৱা তেখেতৰ জীৱন কাহিনী এই গ্ৰন্থখনত লিপিবদ্ধ কৰিছে আৰু কিছুদিনৰ পূৰ্বে এখন গ্ৰন্থ প্ৰকাশ হৈছে সঞ্জীৱন প্ৰকাশনে গ্ৰন্থখন প্ৰকাশ কৰিছে আৰু গ্ৰন্থখনৰ মূল্য 250 টকা কথা হ'ল যে প্ৰদীপ বৰুৱাৰ এই গ্ৰন্থখনৰ প্ৰতি অসমৰ যিসকল পাঠক সমাজ বিশেষকৈ প্ৰান্তিকৰ পাঠকসকলৰ খুব বেছি উৎসুক হৈ আছিল যে গ্ৰন্থখন কেতিয়া প্ৰকাশ পাব গ্ৰন্থখন কেতিয়া প্ৰকাশ পাব আৰু গ্ৰন্থখন প্ৰকাশ হোৱাৰ লগে লগে পাঠক সমাজৰ মাজত বেছ সমাদৰ লাভ কৰাৰ বতৰা ইতিমধ্যে আমি লাভ কৰিছোঁ যে প্ৰকৃততে গ্ৰন্থখনত আছে কি যে প্ৰদীপ বৰুৱাই ডিব্ৰুগড়ৰ পৰা আহি গুৱাহাটীত কেনেকৈ জীৱন সংগ্ৰাম আৰম্ভ কৰিছিল তেখেতৰ পিতৃ সিংহপুৰুষ ৰাধা গোবিন্দ বৰুৱাৰ সৈতে আছাম ট্ৰিবিউন গ্ৰুপছৰ লগত তেওঁ কিদৰে জড়িত আছিল কিদৰে প্ৰান্তিক প্ৰকাশ কৰিছিল কিদৰে এজন মানুহৰ মাত্ৰ দুটা শব্দই জন্ম দিছিল দৈনিক অসমৰ দৰে এখন বাতৰি কাকত সেই সকলো কথা তেওঁ এই গ্ৰন্থখনত লিপিবদ্ধ কৰিছে আৰু দ্বিতীয়তে গ্ৰন্থখনত তেওঁ যথেষ্ট কিছু সাহসী কথা উত্থাপন কৰিছে এটা কথা তেওঁ উত্থাপন কৰিছে যে তেওঁ এদিনৰ বাবে হ'লেও গো মাংস ভক্ষণ কৰিছিল যিটো কথা প্ৰদীপ বৰুৱাই গ্ৰন্থখনত খুব সাহসিকতাৰে লিপিবদ্ধ কৰিছে দ্বিতীয়তে তেওঁ আন এটা সাহসিক কথা এই গ্ৰন্থখনত লিখিছে যে বিয়াৰ পাছৰ প্ৰথম নিশাৰ যিটো অভিজ্ঞতা সেই অভিজ্ঞতাৰ কথাও তেওঁ এই গ্ৰন্থখনত চুই গৈছে স্বাভাৱিকতে সেয়া নিশ্চিতভাৱে এজন লেখকৰ বাবে সাহসী পদক্ষেপ আৰু তেওঁ এটা অতি গুৰুত্বপূৰ্ণ কথা গ্ৰন্থখনত লিপিবদ্ধ কৰিছে যে কলকাতাত এক বিশেষ পৰিস্থিতিৰ সন্মুখীন হৈ তেখেতে অনুভৱ কৰিছিল যে অসমহে মোৰ স্বভূমি ভাৰত তাৰ পিছতহে কিয় কি প্ৰেক্ষাপটত তেখেতে সেই কথা ক'ব লগা হ'ল নিশ্চয় পাঠকসকলে কিতাপখন হাতত লৈ ইয়াৰ পৃষ্ঠা লুটিয়ালে জানিবলৈ পাব কিন্তু আমাক এই গ্ৰন্থখনে এটা কথাতে হতাশ বা নিৰাশ কৰিছে যে আমি এটা বস্তু খুবেই আশা কৰিছিলোঁ যে আছাম ট্ৰিবিউন গ্ৰুপছৰ সৈতে তেওঁ কিয় সম্পৰ্ক ছেট কৰিছিল সেই কথা কিন্তু কিতাপখনত তেওঁ সম্পূৰ্ণ স্পষ্টভাৱে উল্লেখ নকৰিলে মাথো তেওঁ এটা কথাই উল্লেখ কৰিলে যে তেওঁ নিজাববীয়াকৈ কিছু কৰাৰ ইচ্ছা আছিল গতিকে আছাম ট্ৰিবিউন গ্ৰুপছৰ পৰা তেওঁ আঁতৰি আহি প্ৰান্তিক আলোচনীখনৰ জন্ম দিলে